আন এক ব্রেকিং নিউজ আহি পৰিছে পুনৰ জনাইছো বিহালীৰ কংগ্ৰেছৰ পাৰ্টি জি বিষয়ক লৈ সমগ্ৰ পৰত্যাগকে ধৰি সকলো ধৰণৰ এই খেলিমেলি সৃষ্টি হৈছিল আৰু কেই খণ্ডৰত হেহুতে খবৰ আজি কংগ্ৰেছৰ জয়ন্তবৰ যোগদানৰ সম্ভাৱনাৰ কথা কোৱা হৈছে গৌৰৱ গগৈ উপস্থিতিত যোগদান কৰিব আৰু কংগ্ৰেছৰ যোগদানৰ সম্ভাৱনা জয়ন্তবৰৰ বিহালীৰ কংগ্ৰেছৰ পাৰ্টি হ'ব পাৰে জয়ন্তবৰা আৰু এই মুহূৰ্তত আমি এই বিষয় খণ্ডৰত কথা পাতিবলৈ আমি যাব বিচাৰিছো আমাৰ সাংবাদিকৰ কাষলৈ যাম আমি তাৰ পূৰ্বে এই মুহূৰ্তে ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছো কংগ্ৰেছৰ যোগদানৰ সম্ভাৱনাৰ কথা কোৱা হৈছে জয়ন্ত বৰা যি প্ৰসংগক লৈ আচলতে ভূপেন্দ্ৰই পদত্যাগ কৰিছে বা কালিৰে পৰা বৈঠক অনুষ্ঠিত হৈছিল কেইবালানিও আজি 10 বজাৰ সময়সীমা বান্ধি দিয়া হৈছিল এই বিষয়টোক লৈ আৰু তাৰ পিছতে আমি জনাইছো আজি কংগ্ৰেছৰ যোগদানৰ সম্ভাৱনাৰ কথা জয়ন্ত বৰাৰ আৰু যিহেতু আমি বিৰোধী প্ৰাঞ্জল বৰাৰ সৈতে সমগ্ৰ বিষয় সন্দৰ্ভত কথা পাতি আছো এই মুহূৰ্তত আমি পুনৰ এই বিষয়টোক লৈ প্ৰাঞ্জলৰ কাষলৈ যাব বিচাৰিছো প্ৰাঞ্জল আন এক ব্ৰেকিং নিউজ আহি পৰিছে জয়ন্ত বৰাৰ যোগদানৰ খবৰ আৰু প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ খবৰ টিকেট লাভ কৰাৰ খবৰ প্ৰাঞ্জল চাওক এইটো অৱধাৰিত আছিল কাৰণ আজিৰ পৰা তিনিৰ পৰা চাৰিদিনৰ পূৰ্বৰ পৰা চৰ্চা চলি আছিল যে জয়ন্ত বৰাই কংগ্ৰেছত যোগদান কৰিব আৰু কংগ্ৰেছত যোগদান কৰিবৰ বাবে তেওঁ ইতিমধ্যে কংগ্ৰেছৰ কেইবাগৰাকী শিক্ষণ এটাৰ সৈতে তেওঁ যোগাযোগত আছিল আৰু আনকি তেওঁ গুৱাহাটীত আহি বাহৰ পাতি আছিল যে কংগ্ৰেছত তেওঁ যোগদান কৰিব লাগে যোগদান কৰিবলৈ কিন্তু কংগ্ৰেছত যোগদান কৰিবলৈ তেওঁ বাহৰ পাতি থাকিলেও তেওঁ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই তেওঁৰ সন্মুখত ভেটা দি থিয় হৈ আছিল যে তেওঁ কংগ্ৰেছত যোগদান কৰিব নোৱাৰিব এইবাবেই তেওঁ কংগ্ৰেছত আজি এই মুহূৰ্তলৈকে তেওঁ যোগদান কৰিব পৰা নাছিল আৰু যেতিয়া আজি এই মুহূৰ্তত অসম সন্মিলিত মৰ্চাৰ সভাপতি পদৰ পৰা ভূপেন বৰাই পদত্যাগ কৰিলে লগে লগে এটা কথা স্পষ্ট হৈ পৰিল যে অসম কংগ্ৰেছত গৌৰৱ গগৈৰ যিটো স্থিতি গৌৰৱ গগৈ সেই স্থিতিটোৱে আচলতে অসম কংগ্ৰেছ চলিব আৰু সেইবাবেই এই মুহূৰ্তত জয়ন্ত বৰা যিগৰাকী বিজেপিৰ পৰা তেওঁ পদত্যাগ কৰিছিল আৰু 2021ত তেওঁ নিৰ্বাচন খেলিছিল নিৰ্দলীয় হিচাপে আৰু তেতিয়া তেওঁ 23,000 ভোট লাভ কৰিছিল আৰু সেই 23,000 ভোট লাভ কৰা জয়ন্ত বৰাই এই মুহূৰ্তত কংগ্ৰেছত যোগদান কৰিবলৈ সাজু হৈছে বুলি আমাৰ হাতত তথ্য আহিছে আৰু হয়তো সন্ধিয়াৰ ভাগলৈ তেওঁ কংগ্ৰেছত যোগদান কৰিব কংগ্ৰেছত যোগদান কৰি তেওঁ টিকট সংগ্ৰহ কৰিব টিকট সংগ্ৰহ কৰি কাইলৈ দিনটো তেওঁ হয়তো তেওঁ মনোনয়ন দাখিল কৰিব এই কথাটো স্পষ্ট হৈ পৰিছে আৰু এটা কথা মই আপোনাক আগত কৈ দিব বিচাৰিছোঁ যে AICCয়ে কালিৰ দিনটোতো AICCয়ে এটা কথা স্পষ্টকৈ কৈ দিছিল যে বিহালীত সম্পূৰ্ণৰূপে এখন নতুন মুখ হ'ব লাগিব অসম সন্মিলিত মৰ্চাই হওক বা কংগ্ৰেছৰ হওক এখন সম্পূৰ্ণ নতুন মুখ হ'ব লাগিব এই অসম এখন সম্পূৰ্ণ নতুন মুখ হ'ব লাগিব বুলি যেতিয়া ক'লে AICCয়ে তেতিয়া AICCয়ে অসম সন্মিলিত মৰ্চাই এটা সিদ্ধান্ত ল'লে যে বিবেক দাসক তেওঁলোকে টিকেট নিদিয়ে বা বিবেক দাসক নালাগে তেওঁ CPIMLৰ আন কোনো এগৰাকী প্ৰাৰ্থীক তেওঁলোকে টিকেট দিব কিন্তু এই কথাটোতো কিন্তু AICCয়ে সন্মত হোৱা নাছিল আৰু AICCয়ে কৈ দিছিল যে CPIMLক নহয় আন কোনো এগৰাকী নতুন মুখ দিব লাগিব বিহালীৰ পৰা এই যেতিয়া নতুন মুখৰ প্ৰসংগটো বাৰে বাৰে AICCয়ে কৈ আছিল AICCয়ে বাৰে বাৰে কৈ থকাৰ পাছত এটা কথা প্ৰায় স্পষ্ট হৈ পৰিল যে AICCয়ে সমষ্টিটো আন কোনো সতীৰ্থ দলক তেওঁলোকে এৰি দিব বিচৰা নাই আৰু তেওঁলোকে কংগ্ৰেছৰ হাততেই ৰাখিব বিচাৰিছে আৰু কংগ্ৰেছৰ হাতত ৰাখিব বিচাৰিছে অৰ্থাৎ গৌৰৱ গগৈয়ে যেনেধৰণে তাত মন্ত্ৰণা দিছে বা গৌৰৱ গগৈয়ে যেনেধৰণৰ কথাবোৰ কৈছে সেই ঠিক তেনেধৰণে AICCয়ে আগবাঢ়িব বিচাৰিছে আৰু সেই অনুসৰিয়ে জয়ন্ত বৰাক তেওঁলোকে কংগ্ৰেছত যোগদান কৰে কংগ্ৰেছৰ পৰাও তেওঁলোকে নিৰ্বাচন খেলাৰ এটা সম্ভাৱনা এই মুহূৰ্তত স্পষ্ট হৈ পৰিছে অৱশ্যে যদিহে এই মুহূৰ্তত কংগ্ৰেছৰ আন যিসকল নেতা আছে বিশেষকৈ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই APCCৰ সভাপতি ভূপেন বৰাই এই ক্ষেত্ৰত কি স্থিতি ল'ব যদি জয়ন্ত বৰাৰ যোগদানৰ অনুষ্ঠানত ভূপেন বৰা যদি উপস্থিত নাথাকে তেতিয়া এটা কথা স্পষ্ট হৈ পৰিব যে ভূপেন বৰাৰ অনুমতি নাই বা সহমত নাই জয়ন্ত বৰাৰ যোগদানত গতিকে এই বাৰ্তাটো AICCলৈ যাব AICCলৈ এই বাৰ্তাটো যেতিয়া যাব তেতিয়া সংঘাতটো আৰু বেছি ডাঙৰ হৈ গৈ থাকিব তেতিয়া গৌৰৱ গগৈয়ে কি কৰিব ৰাজনীতি বা কেনেধৰণৰ ৰাজনীতি ল'ব এই কথাবোৰ চাবলগীয়া হ'ব আৰু এটা কথা হ'ব যে এই যিটো বিহালী উপ নিৰ্বাচনৰ যিটো সংঘাত এই সংঘাতটোৱে পৰৱৰ্তী পৰ্যায়ত APCCৰ সভাপতি কোন হ'ব বা 2026ত কাৰ নেতৃত্বত অসম কংগ্ৰেছে নিৰ্বাচন খেলিব এই কথাটো কিন্তু এক প্ৰকাৰ প্ৰায় স্পষ্ট হৈ পৰিব আৰু এই কথাষাৰ স্পষ্টতা পাবলৈ আমি খুব বেছিদিনলৈ ৰ'ব নালাগিব খুব হয়তো অহা এক বা ডেৰ মাহৰ ভিতৰত এই গোটেই বিষয়বোৰ ৰাজহুৱা হৈ পৰিব কিন্তু তাৰ পূৰ্বে আজি 5 বজাৰ পূৰ্বে বা আজি 5 বজাত যিটো ৰাজনীতি হ'বলৈ গৈ আছে সেইটোৱে আটাইতকৈ এই মুহূৰ্তত অসমৰ বাবে আটাইতকৈ ডাঙৰ চৰ্চিত বিষয় এইটোৱেই যে ভূপেন বৰাই আজি 5 বজাৰ পিছত কি স্থিতি ল'ব কাৰণ যদিহে জয়ন্ত বৰাক টিকট দিয়ে ভূপেন বৰা পোনপটীয়াকৈ হৰা হ'ব গৌৰৱ গগৈৰ ওচৰত আৰু গৌৰৱ গগৈৰ ওচৰত হাৰিলে ভূপেন বৰাই কি ল'ব কি স্থিতি ল'ব আৰু ভূপেন বৰাই AICCক যিসমূহ তেওঁলোকে তেওঁ যিসমূহ স্থিতিৰ কথা অৱতাৰণা কৰি আছে বা তেওঁ যিসমূহ নীতি কৰি আছে সেই নীতিসমূহ
সমূহ এ আই সি সিয়ে মানি লবনে নাই বা পরবর্তী পর্যায়ত গৌরব গগৈক মানি লৈ যদি এ আই সি সি আগবাঢ়ে তেনেহলে ভূপেন বৰাৰ কি হ'ব এই বিষয়বোৰ চাবলগীয়া হ'ব আৰু এনে প্ৰেক্ষাপটত যেতিয়া এ আই সি সিয়ে গৌরব গগৈক বেছি গুৰুত্ব দি ভূপেন বৰা কিছু পৰিমাণে এলাকি কৰি দিয়ে তেতিয়াহ'লে ভূপেন বৰাই কি স্থিতি ল'ব সেই বিষয়বোৰ চাবলগীয়া হ'ব মুঠৰ ওপৰত আজি পাঁচ বজাৰ পাছত ভূপেন বৰাৰ ৰাজনৈতিক কেৰিয়াৰ কোন দিশে গতি কৰিব সেই কথাটো কিন্তু চাবলগীয়া হ'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল